Hello everyone, welcome to Gensila. I'm really sorry for my voice and yesterday I was not able to upload any video due to my high fever and cold. Okay, so matto etio phagiye ase mor. So I hope apunaloke adjust kori lobo. Okay, so aji ami loi isu top 50 GK MCQ for the exam Assam Police SI revision class 2. Iyar agote revision class 1 eta অলরেডি আপলোড দিয়া হৈছে যদি আপোনালোকে শুৱা নাই তেনেহলে চাই লব ওকে ইয়াতে ষ্টেটিক জিকে এম চিকিউ 50টা আছে বহুত বেছি ইম্পৰ্টেণ্ট হয় পৰীক্ষাটোৰ কাৰণে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ কৈ চাব সো লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' তো প্ৰথম প্ৰশ্নটো হৈছে হু হেজ দ্য পাৱাৰ টু এডজুডিকেট ডিছপিউট বিটুইন চেণ্টাৰ এণ্ড ষ্টেট চেণ্টাৰ আৰু ষ্টেটৰ মাজত যিকোনো ডিছপিউট হ'লে তাৰে বিচাৰপূৰ্বক নিৰ্ণয় লোৱা অধিকাৰটো কাৰ হাতত আছে অ'কে চেণ্টাৰ আৰু ষ্টেটৰ মাজত যদি কিবা ডিছপিউট হয় যিকোনো ধৰণৰ তাৰে নিৰ্ণয় লোৱা অধিকাৰটো কাৰ হাতত আছে আৰু ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন চি সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াৰ হাতত এইটো পাৱাৰটো আছে নিৰ্ণয় লোৱাৰ অধিকাৰ অ'কে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া কুৱেশ্যন নম্বৰ ছেকেণ্ড টু এডজুডিকেট ডিছপিউট বিটুইন চেণ্টাৰ এণ্ড ষ্টেটছ কামছ আণ্ডাৰ হুইচ জুৰিষ্ট্ৰিকশ্যন তো এইটো কোনটো জুৰিষ্ট্ৰিকশ্যনৰ আণ্ডাৰত আহে তো যিকোনো ডিছপিউট যদি হয় চেণ্টাৰ আৰু ষ্টেটৰ মাজত সেইটো কোনটো জুৰিষ্ট্ৰিকশ্যনৰ আণ্ডাৰত আহে তো সেই জুৰিষ্ট্ৰিকশ্যনটো হৈছে কোনটো অপশ্যন এ অৰিজিনেল জুৰিষ্ট্ৰিকশ্যনৰ আণ্ডাৰত আহে ইন হুইচ ইয়াৰ গোৱা হেজ বিকাম প্ৰপাৰ ষ্টেট অফ ইণ্ডিয়া তো গোৱাখন আমাৰ ভাৰতৰ ৰাজ্য হিচাপে কেতিয়া স্বীকৃতি পাইছিলে এজ এ প্ৰপাৰ ষ্টেট অ'কে তো গোৱাত কি আছিলে আমাৰ পৰ্তুগীজসকল আছিলে তেখেতসকলে ইন ভাৰত স্বাধীন হোৱাৰ পিছতো গোৱাৰ পৰা যোৱা নাছিলে গোৱাতে আছিলে তেখেতসকল তো আমাৰ গোৱাখন সম্পূৰ্ণৰূপে স্বাধীন হৈছিলে অপশ্যন বি 1961 চনত 1961 পৰ্তুগীজসকল গোৱাৰ পৰা একেবাৰে গৈছিলে তেখেতসকল আৰু গোৱাখন আমাৰ এজ এন ইণ্ডিয়ান ষ্টেট হিচাপে স্বীকৃতি পাইছিলে ঠিক আছে হুৱেৰ ইজ দ্য অৰিজিনেল কপি অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন ইজ ষ্ট'ৰ্ড আমাৰ যিখন সংবিধানৰ একেবাৰে অৰিজিনেল কপিটো আছে যিখন হাতে লিখা সংবিধান আছে সেইখন ক'ত ৰখা হৈছে ঠিক আছে তো সেইখন ৰখা হৈছে ক'ত অপশ্যন এ লাইব্ৰেৰী অফ পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়া নেম এ গেছ হুইচ ইজ ইউজড ইন ফাৰ্মেণ্টেশ্যন অফ চুগাৰ তো চুগাৰ ফাৰ্মেণ্টেশ্যনৰ কাৰণে কোনটো গেছ ইউজ কৰা হয় আৰু সেইটো হৈছে অপশ্যন বি কাৰ্বন ডাইঅক্সাইড হু ইনভেণ্টেড স্পেচ পেন স্পেচ পেন কোনে ইনভেণ্ট কৰিছিলে আৰু তেখেত আছিলে অপশ্যন এ পল চি ফিছাৰ আৰু ইয়াতে যিটো আছে অপশ্যন চি ৰিড ব্ৰাদাৰ্ছ তেখেতসকলে কি ইনভেণ্ট কৰিছিলে এইটো ইম্পৰ্টেণ্ট হয় তেখেতসকলে ইনভেণ্ট কৰিছিলে এয়াৰপ্লেন 1903 1903 চনত তেখেতসকলে ইনভেণ্ট কৰিছিলে এয়াৰপ্লেন অ'কে কলেজিয়াম অফ সুপ্রিম কোর্ট কনসিস্ট অফ চিফ জাস্টিস অফ ইন্ডিয়া এণ্ড হাউ মেনি আদাৰ জাজেজ সুপ্রিম কোর্টৰ যিটো কলেজিয়াম থাকে তাত চিফ জাস্টিসক ইনক্লুড কৰি আৰু কিমানজন জাজ থাকে টোটেল কিমান নম্বৰ অফ জাজ তাত থাকে অ'কে প্ৰশ্নটোত সুধিছে কনসিষ্ট অফ চিফ জাস্টিস অফ ইণ্ডিয়া ঠিক আছে প্ৰশ্নটোত আপুনি মন কৰিব তো চিফ জাস্টিস আৰু কেইজন থাকে ফ'ৰ আদাৰ জাজ থাকে অ'কে চিফ চি জে আই থাকে আমাৰ আৰু প্লাছ ফ'ৰ আদাৰ জাজ টোটেল কিমানজন থাকে টোটেল ফাইভ জাজেছ থাকে ইয়াতে অ'কে কলেজিয়াম অফ সুপ্ৰিম কোৰ্ট কনচিষ্ট অফ চিফ জাষ্টিছ অফ ইণ্ডিয়া এণ্ড ফ'ৰ আদাৰ জাজেছ টোটেল ফাইভ হয় ঠিক আছে এইটো মনত ৰাখিব এনমোমিটাৰ ইজ এন ইনষ্ট্ৰুমেণ্ট ডেট মিজাৰ দ্য স্পীড অফ এইটোৱে কিহৰ স্পীড জোখে এনমোমিটাৰ আৰু এইটো হৈছে কিহৰ অপশ্যন এ ৱাইণ্ড বতাহৰ গতিবেগ জুখিবলৈ ব্যৱহাৰ কৰা হয় এনমো মিটাৰ হুইচ অফ দ্য ফলোৱিং ইজ দ্য হলি বুক অফ পাৰ্চিছ তো পাৰ্চীসকলৰ যিখন ধৰ্মীয় গ্ৰন্থ আছে সেইখনক কি বুলি কোৱা হয় আৰু সেইখন হৈছে অপশ্যন এ আৱেষ্টা বুলি কোৱা হয় সেইখনক ঠিক আছে নিচেট ইজ দ্য পাৰ্লিয়ামেণ্ট অফ কাৰ পাৰ্লিয়ামেণ্ট হয় এইটো নিচেট আৰু এইটো হৈছে অপশ্যন ডি ইজৰাইলৰ পাৰ্লিয়ামেণ্ট হয় নিচেট হুইচ ইজ দ্য স্মলেষ্ট টাইগাৰ ৰিজাৰ্ভ ইন ইণ্ডিয়া সকলোতকৈ সৰু টাইগাৰ ৰিজাৰ্ভ কোনখন হয় আমাৰ আৰু সেইখন হৈছে অপশ্যন এ বৰ টাইগাৰ ৰিজাৰ্ভ ক'ত আছে মহাৰাষ্ট্ৰত আছে হু হেজ লঞ্চড কমন হুইল মেগাজিন এই মেগাজিনখন কোনে লঞ্চ কৰিছিলে কমন হুইল আৰু এইখন লঞ্চ কৰিছিলে কোনে অপশ্যন ডি এনি বেচেণ্টে লঞ্চ কৰিছিলে অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ অ'কে হোৱাট ইজ দ্য কেপিটেল অফ আজাৰবাইজান
আজারবাইজানৰ কেপিটেল কোনখন হয়? তো আজারবাইজানৰ কেপিটেল ৰাজধানী হৈছে কোনখন? অপশ্যন চি বাকু। অ'কে, বাকু হৈছে আজারবাইজানৰ কেপিটেল। তো নাইৰবি কাৰ কেপিটেল হয়? নাইৰবি হৈছে কেনিয়াৰ কেপিটেল, কেনিয়াৰ কেপিটেল নাইৰবি। আৰু অটাৱা, অটাৱা কাৰ কেপিটেল হয়? অটাৱা হৈছে কানাডা, কানাডাৰ কেপিটেল অটাৱা হয়। আৰু এডিছ আবাডা, এইখন কাৰ কেপিটেল হয়? এডিছ আবাডা হৈছে ইথিঅপিয়াৰ কেপিটেল হয়। ঠিক আছে, পেংগং লেক ইজ ছিটুৱেটেড ইন হুইচ ষ্টেট? ক'ত আছে এইটো পেংগং লেক? তো এইটো বৰ্তমান আছে ক'ত? অপশ্যন বি লাডাখ, আগতে জম্মু কাশ্মীৰ ৰিজনত আছিলে কিন্তু এতিয়া এইটো লাডাখত পৰিব। ঠিক আছে, পেংগং লেক ইজ নাও ইন লাডাখ। ৱৰ্ল্ড মিল্ক ডে কেতিয়া পালন কৰা হয়? ৱৰ্ল্ড মিল্ক ডে, আৰু ৱৰ্ল্ড মিল্ক ডে পালন কৰা হয় জুনৰ 1 তাৰিখে। 1 জুন ইজ চেলিব্ৰেটেড এজ ৱৰ্ল্ড মিল্ক ডে। হাউ মেনি জাজেছ আৰ দেয়াৰ ইন চুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া ইনক্লুডিং চি জে আই? চিফ জাষ্টিছ অফ ইণ্ডিয়াক ইনক্লুড কৰি কিনে আমাৰ চুপ্ৰিম কোৰ্টত ট'টেল নাম্বাৰ অফ জাজেছ কিমান আছে? ঠিক আছে, শুদ্ধ উত্তৰ কোনটো হ'ব? তো মন কৰিব, ইয়াতে সুধিছে কি, ইনক্লুডিং সুধিছে, ইনক্লুডিং চি জে আই। তো ইনক্লুডিং চি জে আই হ'লে ইয়াৰে উত্তৰ হ'ব কিমান? অপশ্যন ডি 34, আৰু যদি এক্সক্লুডিং চি জে আই সোধে তেতিয়া 33 হ'ব, মানে চি জে আই 33 প্লাছ আমাৰ চি জে আই গোটেইখিনি মিলি এইটো হয় 34। অ'কে, এইটো বঢ়োৱা হৈছে। অ'কে, তো আগতে ইয়াৰ এনচাৰটো আছিলে 31 আৰু এতিয়া এইটো ইনক্ৰিজ হৈছে, এতিয়া 34 হয়। ঠিক আছে, হুইচ ট্ৰাইব ৱৰশ্বিপ লহাচুৰ এজ দেয়াৰ টেটি? তো কোনটো ট্ৰাইবে লহাচুৰক তেখেতসকলৰ ভগৱান বুলি পূজা কৰে? তো ইয়াৰে শুদ্ধ উত্তৰ কোনটো হ'ব? এইটো হৈছে অপশ্যন ডি আগাৰীয়া ট্ৰাইব। আৰু ক'ত পোৱা যায় এই ট্ৰাইবটো, ক'ত জেনেৰেলি ক'ত আছে? এইটো জেনেৰেলি পোৱা যায় উত্তৰ প্ৰদেশ আৰু মধ্য প্ৰদেশত। ঠিক আছে, দ্য আৰ্লিয়েষ্ট এভিডেন্স অফ এগ্ৰিকালচাৰ ইন দ্য ইণ্ডিয়ান চাব কণ্টিনেণ্ট হেজ বিন অবটেইন ফ্ৰম? তো আমাৰ যিটো হাৰাপ্পান চিভিলাইজেশ্যন আছিলে তাতে এগ্ৰিকালচাৰৰ এভিডেন্স কোনটো ঠাইত পোৱা গৈছিলে, খেতি কৰাৰ এভিডেন্স, আৰু সেইটো আছিলে কোনটো? অপশ্যন চি মেহেৰগড়ত পোৱা গৈছিলে। কানহা নেশ্যনেল পাৰ্ক এইখন ক'ত আছে? এইখন আছে ক'ত? অপশ্যন ডি মধ্যপ্ৰদেশত আছে। হু ৱাজ দ্য ফাউণ্ডাৰ অফ কৰ্ণাটা ডাইনেষ্টি? কৰ্ণাটা ডাইনেষ্টিৰ ফাউণ্ডাৰগৰাকী কোন হয়? আৰু তেখেত হৈছে অপশ্যন এ নান্য দেৱ। বিদ্যা বাৰ্দাহি স্কিম ৰিচেণ্টলি চেইন ইন নিউজ ইজ এন ইনিচিয়েটিভ অফ হুইচ ষ্টেট অৰ ইউনিয়ন টেৰিটৰী? কৰ হয় কোনখন ষ্টেটৰ বা ইউনিয়ন টেৰিটৰী হয়? আৰু এইটো হৈছে অপশ্যন বি অন্ধ্ৰপ্ৰদেশৰ, এইটো হয় স্কিমটো বিদ্যা বাৰ্দাহি। প্ৰজেক্ট টাইগাৰ ইন ইণ্ডিয়া ৱাজ ষ্টাৰ্টেড ইন? কেতিয়া এইটো আৰম্ভণি হৈছিলে প্ৰজেক্ট টাইগাৰ আমাৰ ভাৰতত? আৰু সেই চনটো আছিলে অপশ্যন চি 1973। ইউলোফিয়া অপটিউজ ৰিচেণ্টলি চিন ইন নিউজ ইট ইজ এ? তো এইটো কি হয়, ৰিচেণ্টলি নিউজত আছিলে ইউলোফিয়া অপটিউজ, কিহৰ নাম হয়? অপশ্যনত আছে কমেট, নিউলি ডিস্কভাৰ্ড গেলেক্সি, ৰেয়াৰ অৰ্কিড স্পিচিছ আৰু এষ্ট্ৰইড। আৰু এইটো হৈছে কি? অপশ্যন চি ৰেয়াৰ অৰ্কিড স্পিচিছ, কপৌ ফুলৰ এটা জাত হয় এইটো ইউলোফিয়া অপটিউজ। আৰু ক'ত পোৱা গৈছে এইটো? এইটো পোৱা গৈছে দধুৱা টাইগাৰ ৰিজাৰ্ভত পোৱা গৈছে। যদি সোধে দধুৱা টাইগাৰ ৰিজাৰ্ভ এইখন ক'ত আছে, এইখন আছে উত্তৰ প্ৰদেশত। ঠিক আছে, তো নিউজত থকা এনেকুৱা কাৰেণ্ট এফেয়াৰ্ছো হয়, এইটো জিঅ'গ্ৰাফিক কুৱেশ্যন নহয়, তো সুধি দিব পাৰে। এইটো পোৱা গৈছে দধুৱা টাইগাৰ ৰিজাৰ্ভত, এইখন আছে উত্তৰ প্ৰদেশত। অ'কে, হু ইজ ন'ন এজ দ্য ব্লাইণ্ড বাৰ্ড অফ আগ্ৰা ইন আকবৰছ এডমিনিষ্ট্ৰেশ্যন? আকবৰৰ এডমিনিষ্ট্ৰেশ্যনত কাক জনা গৈছিলে ব্লাইণ্ড বাৰ্ড অফ আগ্ৰা বুলি? আৰু তেখেত কোন হয়? অপশ্যন এ সুৰদাস। ঠিক আছে, ইটাই ইটাই ডিজিজ ইজ কজড বাই হুইচ এলিমেণ্ট? কিহৰ কাৰণে এইটো হয়? এইটো হৈছে অপশ্যন ডি কেডমিয়াম। মাকাম দ্য বুক ৱাজ ৰিটেন বাই হুম? কোনে লিখিছে এই উপন্যাসখন মাকাম? বহুত জনপ্ৰিয় উপন্যাস হয়, সকলোৱে নিশ্চয় পঢ়িছে। আৰু এইখন লিখিছে অপশ্যন এ ৰীতা চৌধুৰী। ইণ্টাৰনেশ্যনেল টাইগাৰ ডে এইটো কিমান তাৰিখে পালন কৰা হয়? ইণ্টাৰনেশ্যনেল টাইগাৰ ডে, আৰু ইণ্টাৰনেশ্যনেল টাইগাৰ ডে পালন কৰা হয় আমাৰ অপশ্যন চি 29 জুলাই, 29th of July। হু প্ৰেজেণ্টেড দ্য অবজেক্টিভ ৰিজলিউশ্যন? আমাৰ যিটো অবজেক্টিভ ৰিজলিউশ্যন আছিলে সংবিধানৰ, এইটো কোনে প্ৰেজেণ্ট কৰিছিলে? তো তেখেত আছিলে কোন? আৰু তেখেত আছিলে অপশ্যন চি জৱাহৰলাল নেহৰু। হুইচ আৰ্টিকল অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন মেনশ্যন এবাউট স্পীকাৰ অফ লোকসভা? তো আমাৰ সংবিধানৰ কোনটো আৰ্টিকলত উল্লেখ আছে স্পীকাৰ অফ লোকসভাৰ কথা? আৰু সেইটো হৈছে কোনটো? আৰ্টিকেল 93, অপশ্যন বি। আৰ্টিকেল 93ত কোৱা হৈছে যে আমাৰ এজন স্পীকাৰ অফ লোকসভা আৰু এজন ডিপুটি স্পীকাৰ থাকিব লাগে, এইটো উল্লেখ আছে আৰ্টিকেল 93। অ'কে,
ওজন প্ৰটেক্টছ দ্য বায়'স্ফিয়াৰ ফ্ৰম ওজনে কিহৰ পৰা এইটো প্ৰটেক্ট কৰে আমাৰ বায়'স্ফিয়াৰটো আৰু ওজনে এইটো প্ৰটেক্ট কৰে আল্ট্ৰাভায়'লেট ৰেইজৰ পৰা ঠিক আছে হুইচ আৰ্টিকেল স্পেচিফাই দ্য ফাণ্ডামেণ্টেল ডিউটিজ অফ এভৰি চিটিজেন কোনটো আৰ্টিকেলত উল্লেখ আছে আমাৰ ফাণ্ডামেণ্টেল ডিউটিজ আৰু সেইটো হৈছে অপশ্যন চি আৰ্টিকেল 51A হুইচ চইল ইজ মষ্ট চুইটেবল ফৰ টি প্লেণ্টেশ্যন চাহ খেতিৰ কাৰণে কোনটো চইল বেছি চুইটেবল হয় আৰু সেইটো হৈছে কোনটো অপশ্যন এ এচিডিক চইল হুইচ অফ দ্য ফলোয়িং মোগল এম্পায়াৰ ইণ্ট্ৰডিউচড ইডুকেশ্যনেল ৰিফৰ্মছ কোনে ইণ্ট্ৰডিউচ কৰাইছিলে কোনজন মোগল ৰজাই ইডুকেশ্যনেল ৰিফৰ্মছ ইণ্ট্ৰডিউচ কৰাইছিলে আৰু তেখেত আছিলে অপশ্যন ডি আকবৰ পাৱাৰ অফ দ্য প্ৰেচিডেণ্ট টু গ্ৰেণ্ট পাৰ্ডন এক্সেট্ৰা ইজে তো আমাৰ প্ৰেচিডেণ্টৰ যিখিনি পাৰ্ডনিং পাৱাৰ আছে সেইবিলাক কিহৰ আণ্ডাৰত আহে ঠিক আছে তো প্ৰেচিডেণ্টৰ কিছুমান পাৱাৰ আছে পাৰ্ডনিং পাৱাৰ যেনেকৈ কিছুমান শাস্তি কমাই দিয়া কাৰোবাৰ যদি ফাঁচি অৰ্ডাৰ হৈছে সেইটো কমাই দিয়া নাইবা চেঞ্জ কৰি দিব পাৰে তো ঠিক তেনেকুৱা কিছুমান পাৰ্ডনিং পাৱাৰ আছে তো সেইটো কিহৰ আণ্ডাৰত আহে আৰু সেইটো হৈছে অপশ্যন এ জুডিচিয়েল পাৱাৰ হুইচ ইজ দ্য লোৱেষ্ট লেয়াৰ অফ দ্য এটমছফেয়াৰ সকলোতকৈ লোৱেষ্ট লেয়াৰ কোনটো হয় লোৱেষ্ট হয় কোনটো অপশ্যন ডি ট্ৰপ'স্ফেয়াৰ হুইচ ৰিভাৰ ইজ ন'ন এজ পদ্মা ইন বাংলাদেশ কোনটো নদীক বাংলাদেশত পদ্মা বুলি কোৱা হয় আৰু সেইটো হৈছে অপশ্যন এ গংগা দ্য ষ্টেট হুইচ ৰিচিভছ মেক্সিমাম ৰেইনফল ডিউ টু নৰ্থ ইষ্ট মনচুন ইজ যিটো নৰ্থ ইষ্ট মনচুন আছে এইটোৰ কাৰণে কোনখন ৰাজ্যত সকলোতকৈ বেছি বৰষুণ হয় আৰু সেই ৰাজ্যখন হৈছে কোনখন অপশ্যন চি তামিলনাডু প্ৰায় 50-60% ৰেইনফল তামিলনাডুৰ নৰ্থ ইষ্ট মনচুনৰ কাৰণে হয় ঠিক আছে হু ফৰ্ম দ্য ৰেডিকেল ডেমক্ৰেটিক পাৰ্টি ইন 1940 কোনে এইটো এষ্টাব্লিছ কৰিছিলে ৰেডিকেল ডেমক্ৰেটিক পাৰ্টি আৰু তেখেত আছিলে কোন অপশ্যন এ এম এন ৰয় য়েল্ল' ফেষ্ট মুভমেণ্ট ইজ ৰিলেটেড টু কোনখন দেশৰ হয় এইটো য়েল্ল' ফেষ্ট মুভমেণ্ট এইটো বহুত পপুলাৰ মুভমেণ্ট এটা হয় আৰু এইটো হৈছে কৰ অপশ্যন এ ফ্ৰেন্সৰ হয় এইটো য়েল্ল' ফেষ্ট মুভমেণ্ট এছিয়াজ ফাৰ্ষ্ট ডলফিন ৰিচাৰ্চ চেণ্টাৰ টু বি ছেট আপ ইন ক'ত এইখন বনোৱা হ'ব এছিয়াৰ প্ৰথমখন ডলফিন ৰিচাৰ্চ চেণ্টাৰ আৰু এইখন বনোৱা হ'ব ক'ত অপশ্যন বি পাটনাত এইখন বনোৱা হ'ব ডলফিন ৰিচাৰ্চ চেণ্টাৰ হুইচ ছাইট অফ ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ইজ লোকেটেড ইন ইণ্ডিয়া আমাৰ ইণ্ডিয়াত কোনখন আছে ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ কোনটো ছাইট আমাৰ ভাৰতত আছে তো কোনটো আছে আমাৰ লোথাল আছে আমাৰ ভাৰতত মহেঞ্জোদাৰো আৰু হৰপ্পা পাকিস্তানত আছে ঠিক আছে আৰু এইটো কোনে ডিস্কভাৰ কৰিছিলে যদি সোধে লোথাল ডিস্কভাৰ কৰিছিলে এছ আৰ ৰাও অ'কে হোৱাট ইজ দ্য নেম অফ ফাৰ্ষ্ট মিলিটাৰী ছেটেলাইট ডেট ইৰাণ হেজ লঞ্চ ৰিচেণ্টলি ইৰাণে কি কৰিছে এটা মিলিটাৰী ছেটেলাইট লঞ্চ কৰিছিলে এইটো ৰিচেণ্ট নিউজত আছিলে আৰু এইটো তেখেতসকলৰ প্ৰথমটো মিলিটাৰী ছেটেলাইট হয় তো সেইটোৰ নাম কি হয় আৰু সেইটোৰ নাম হৈছে অপশ্যন ডি নূৰ এইটো ইৰাণে ৰিচেণ্টলি লঞ্চ কৰিছিলে 10 মিলিয়ন মিল দ্য কেম্পেইন ৱাজ ৰিচেণ্টলি ইন নিউজ ইট ৱাজ এন ইনিচিয়েটিভ অফ তো যিটো 10 মিলিয়ন মিল আছে এইটো নিউজত আছিলে এইটো কেম্পেইন তো এইটো হৈছে 10 মিলিয়ন মিল ইজ এন ইনিচিয়েটিভ অফ অপশ্যন বি ইউ এ ই অ'কে When was All India Trade Union Congress was established in Bombay? All India Trade Union amar Bombay ketia establish hoisile aru etu establish hoisile option B 1920 sanot aru Lala Rajpat Rai asile iare prathom jon president asile All India Trade Union Congress er prathom goraki president asile Lala Rajpat Rai okay Which of the following subjects lies in the concurrent list? Here at all, thoka keta bhitorot kuntu subject amar concurrent list or underot ahe. Aru hetu hoise kuntu option C education ahe concurrent list or underot. Aru agriculture aru police e duota ahe ki underot state list or underot ahe, okay? Harappan site of Rakhigarhi is located on. To jitu Rakhigarhi Harappan site ase etu kot ase kun kon rajyot ase. আৰু ৰাখিগাঢ়ি আছে ক'ত অপশ্যন ডি হাৰিয়ানাত আছে এইটো ঠিক আছে পভাৰ্টি এণ্ড আনব্ৰিটিছ ৰুল ইন ইণ্ডিয়া এইখন কোনে লিখিছিলে ভেৰি ইজি কুৱেশ্যন হয় আৰু এইখন লিখিছিলে কোনে অপশ্যন চি দাদাভাই নাৰজী হুইচ ফৰেন কাউণ্ট্ৰি ইজ দ্য ক্ল'জেষ্ট টু আণ্ডামান আইলেণ্ড আণ্ডামান আইলেণ্ডৰ পৰা কোনখন কাউণ্ট্ৰি ওচৰত আছে ক্ল'জ হয় ক্ল'জেষ্ট টু আণ্ডামান আইলেণ্ড আৰু সেইখন হৈছে কোনখন অপশ্যন চি ম্যানমাৰ হু এপইণ্টছ দ্য ফাইনেন্স কমিশ্যন ইন ইণ্ডিয়া কোনে এপইণ্ট কৰে ফাইনেন্স কমিশ্যনক কোনে এপইণ্ট কৰে
আৰু ফাইনেন্স কমিশনক এপইণ্ট কৰে কোনে? অপশ্যন এ প্ৰেচিডেণ্ট। আৰু কোনটো আৰ্টিকেলত উল্লেখ আছে ফাইনেন্স কমিশনৰ কথা? ফাইনেন্স কমিশনৰ আৰ্টিকেলটো হৈছে আৰ্টিকেল 280, অ'কে 280, 280। হু গেভ দ্য টাইটেল ৰাজা টু ৰামমোহন ৰয়? যিটো আমাৰ ৰাজা ৰামমোহন ৰয় আছিলে, তেখেতৰ এই ৰাজা উপাধিটো কোনে প্ৰদান কৰিছিলে? তো তেখেতৰ নামটো আছিলে ৰামমোহন ৰয়, আৰু তেখেতক এই ৰাজা উপাধিটো কোনে দিছিলে? এইটো হৈছে অপশ্যন চি, আকবৰ দ্বিতীয়। তেখেতে দিছিলে ৰাজা উপাধিটো তেখেতক ৰামমোহন ৰয়, ঠিক আছে। গতিকে আজিলৈ ইমানখিনিয়ে। ভিডিঅ'টো কেনে পালে জনাব, 50টাৰ কিমানটা আপোনাৰ শুদ্ধ হৈছে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব পাৰে আপোনালোকে, ঠিক আছে। চ' ডেটছ অল ফৰ টুডে। ইফ ইউ লাইক দ্য ভিডিঅ' প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব দ্য চেনেল এণ্ড প্ৰেছ দ্য বেল আইকন ফৰ ফাৰ্ডাৰ আপডেটছ অফ আৱাৰ ভিডিঅ'। টিল দেন কিপ লাৰ্ণিং, কিপ শ্বেয়াৰিং। জয় হিন্দ।